ফেচবুকৰ জৰিয়তে গতিকে আজি আমি শুনিম ৰশ্মি হাজাৰিকাৰ লাভ ষ্টৰী মোৰ প্ৰথম ভাল পোৱা। পিছে আপুনিও যদি আপোনাৰ ষ্টৰী শ্বেয়াৰ কৰিব বিচাৰে তেতিয়াহ'লে আপুনি ভিজিট কৰিব লাগিব www.facebook.com/rjpahirredfm আৰু মোক ইনবক্স কৰিব আপোনাৰ ষ্টৰিজ এণ্ড মেছেজেছ। লগতে আপুনি মোক ইনষ্টাগ্ৰামতো ফলো কৰিব পাৰে @rjpahi। ৱেল, এতিয়া শুনো কেইটামান গীত আৰু তাৰপিছতে উভতি আহিব আজি লাভ ষ্টৰীৰ বাবে 93.5 RJPahi বজাতে ৰহো। আজি মই মোৰ লাইফৰ প্ৰথম ভাল পোৱাৰ বিষয়ে কব লৈছো। মোৰ নাম ৰশ্মি আৰু মই যাক ভাল পাওঁ তাৰ নাম হৈছে বিকি। সি মোৰ দাদাৰ লগৰ আছিল আৰু সি আমাৰ ঘৰলৈ আহি থাকিছিল যেতিয়া মই ক্লাছ 8 পঢ়ি আছিলো আৰু সি ক্লাছ 10। মই তাক তেতিয়া নামাতিছিলো, নাচাইছিলো। সি খুব দেখিবলৈ ধুনীয়া আছিল, বাট মই তাক মন কৰা নাছিলো কাৰণ সি মোৰ দাদাৰ ফ্ৰেণ্ড আছিল। তেনেকৈ এটা বছৰ পাৰ হল। সি লাহে লাহে মোক মাতবোল কৰিবলৈ ধৰিলে আৰু কেতিয়াবা এটা দুটা কথা পাতে আৰু যি সোধে মই তাৰে উত্তৰ দিছিলো। কাম সদায় হেনো কিমান কাম কৰিবি, ৰ চাহ কাপ খাই যা। ভণ্টি, অ ভণ্টি, এইফালে আছোন। কি কয়? আলহী আছে। সেইজনী মোৰ ভণ্টি ৰশ্মি আৰু ই মোৰ লগৰ বিকি। নমস্কাৰ। অ নমস্কাৰ, নমস্কাৰ। ভাল, তোমাৰ? আছো। কি পঢ়ি আছা তুমি এতিয়া? ক্লাছ 9। ক্লাছ 9 স্কুল গৈছিলা? গৈছিলো। বহক। অ ঠিক আছে, যা যা চাহ কাপ কৰ, যা। ৱেল, এইটো ৰুল চাগে আপোনাৰ ঘৰতো ফলো কৰে, মানে দাদাৰ ফ্ৰেণ্ড হলে অট'মেটিকেলি দাদা হৈ যাব আৰু যদি ভণ্টিৰ ফ্ৰেণ্ড হয় তেতিয়াহলে অট'মেটিকেলি ভণ্টি হৈ যাব। তাত কোনো ধৰণৰ চান্সেই নাই যে কোনোবাই কাৰোবাক ভাল পাব বা লাইক কৰিব, ৰাইট? বাট তাৰ মাজতো কেতিয়াবা আকৌ লাইকনেছ আৰু ভাল পোৱা হৈও যায়। বাট দাদাক দেখুৱাবলৈ বা ভণ্টিক দেখুৱাবলৈ এইটোতো মানিবই লাগিব, হয়নে? পিছে আপোনাৰো তেনেকুৱা হৈছিল নেকি, মানে দাদাৰ লগৰক আপুনি ভাল পাই পেলালে বা দাদাৰ লগৰে আপোনাক ভাল পাই পেলালে বা আপুনি ভণ্টিৰ লগৰ কাৰোবাক ভাল পাই পেলালে? তেনেকুৱা যদি হৈছিল মোৰ সৈতে শ্বেয়াৰ কৰিব ফেচবুকত www.facebook.com/rjpahirredfm গৈ মোক ইনবক্স কৰিব। 93.5 RJPahi বজাতে ৰহো। সি প্ৰায় আমাৰ ঘৰত আহিবলৈ ধৰিলে, দাদাৰ লগৰ, চ আহিলেও আমি একো সন্দেহো নকৰিছিলো বা একো নকৈছিলো আৰু মই ভবাও নাছিলো যে সি মোক লাইক কৰে। আৰু এনেকৈ এদিন সি ফাইনেল এক্সাম দিয়াৰ এমাহ আগত আমাৰ ঘৰত আহিছিল আৰু মই তাক বহিব দিছিলো, লগত আৰু এজন লৰা আহিছিল। অ, আপুনি আহক। অ ৰশ্মি, ভালে আছে? আছো আছো। দাদা নাই নি? দাদাটো নাই। অ আপুনি দাদাক বিচাৰি আহিছিলে? অ দাদা বুলি এনেই আহিছিলো, এফালে সোমাই গলো, কিবা কথা এটাও আছিল। অ আহক বহক। অ আৰু মোৰ লগৰ দেই প্ৰতাপ। নমস্কাৰ। নমস্কাৰ, বহক। ৰশ্মি, তোমাক এটা কথা ক'ব আছিলে মোৰ। হয় কওকচোন। বেয়া নোপোৱা তো? অ নাপাও, কওকচোন। মানে চাব নোৱাৰা হৈছো আৰু মই। ঠিক আছে, একেলগে যেতিয়া পাওঁ তোমাৰ কথাই ওলাই, চিম্পল এণ্ড শ্বৰ্ট, হি ইজ ইন লাভ উইথ ইউ। কি? অ সি তোমাক ভাল পায়? ৰশ্মি, তুমি বেয়া নাপাবা মই কবলৈ সাহস নহলে, কিন্তু মোৰ অৱস্থাটো দেখি ই আজি লৈ আনিলে, তো সেয়াই মই তোমাক ভাল পাওঁ ভাবি চিন্তি উত্তৰটো দিবা। মই যাওঁ, যাওঁ, বাই বাই। মই কি? অ বাই।
সি আই লাভ ইউ কৈয়ে ঘৰৰ পৰা ওলাই গুচি গ'ল। গোটেই ৰাতি মই ভাবিলো আৰু পাঁচদিন পিছত ময়ো তেওঁক আনচাৰ ইয়েছ দিলো। সি বহুত হেপী হৈছিল। তাৰপিছত এনেকৈ আমাৰ ভালপোৱা ষ্টাৰ্ট হ'ল। সি প্ৰায়ে ফোন কৰিছিল দাদাৰ মোবাইলত আৰু দাদাৰ সৈতে কথা পাতিছিল, বাট আমি কেতিয়াও কথা পাতিবলৈ চান্স পোৱা নাছিলো যিহেতু মোবাইল দাদাৰ হাততেই থাকে। এদিন দাদা এটা নতুন ফোন ললে আৰু পুৰণি ফোনটো ঘৰতে থোৱা কৰিলে আৰু তাৰপিছৰ পৰাই আমি ফোনত কথা পতা ষ্টাৰ্ট কৰিলো। সি মোক বহুত মৰম কৰিছিল, বহুত কেয়াৰ লৈছিল, খং কৰিলে সি বুজাইছিল। তেনেকৈ আমাৰ ৰিলেশ্যনশ্বিপ চলি আছিল। ৱেল, তাৰ ৰিজাল্ট দিলে আৰু সি গুৱাহাটী পঢ়িবলৈ গুচি গ'ল আৰু তেতিয়া মই ক্লাছ টেন পালো। সো আগলৈ কি হয় এই লাভ ষ্টৰীত জানিবলৈ শুনি থাকক মোৰ প্ৰথম ভালপোৱা 93.5 ৰেড এফ এম পৰ্যায়তে ৰহ। আগলৈ তেওঁ লিখিছে, সি গুৱাহাটীত যোৱাৰ পিছৰ পৰাই চেঞ্জ হৈ গল। আগতে মই এটা মিছ কল দিলেই সি ফোন কৰিছিল, বাট এতিয়া দিনটোত 20 বাৰৰ ওপৰত ফোন কৰিলেও তাৰ ফোন নহা হল। এদিন সি ফোন কৰাত মই এটা কথা গম পালো। হেল্লো, বাপৰে, ইমান ফোন কৰিছো, ফোন উঠোৱা নাই আপুনি। ফোন তুমি কৰিছিলা নেকি? ক'ত আছে আপুনি? অকণমান কিবা কাম এটা কৰিছো, বহুত ভাল। আপুনি এনেকে কথা পাতিছে যে? এনেকে মানে মইতো ঠিকেই পাতি আছো, কিনো বেলেগকে পাতিছো। ৰুমত আছেনে? ৰুমতে আছো বুলি ধৰিব পাৰা। কিবা কবা নেকি, কোৱা, মই অকণমান কিবা এটা আছো। আপুনি দেখোন কথাকেইটা ভালকে কবই পৰা নাই। মইতো ঠিকেই ফুটাই আছো, ঠিকেই কৈ আছো। তুমি কিবা ভুল শুনি আছা, টোপনি ঘটি যায় তোমাৰ। হব দিয়ক, আপুনি যেতিয়া আজৰি সময় পাব মোক ফোন এটা মাৰিব। ঠিক আছে দিয়া, সুধা। অকে, কি ইমানেই বেয়াৰ পিনে গুচি গ'ল যে এদিন সি পঢ়া শুনা এৰি ঘৰ গুচি আহিলে। এইটো পিছে এটা মন কৰিবলগীয়া কথা, যেতিয়া ঘৰৰ পৰা বাহিৰত পঢ়িব যোৱা হয় তেতিয়া বহুত ডাঙৰ এটা ৰেছপনচিবিলিটি লৈ যোৱা হয় আৰু ৰেছপনচিবিলিটিটো হৈছে নিজৰ। ইউ শ্বুড এণ্ড ইউ মাষ্ট টেক কেয়াৰ অফ ইয়ৰ চেল্ফ, কাৰণ তাত আপোনাৰ ৰেছপনচিবিলিটি ল'বলৈ কোনো নাথাকে। চ' ভাল কি বেয়া কি সেইটো আপোনাৰ ওপৰতে ডিপেণ্ড কৰে, কাৰণ আপুনি আপোনাৰ নিজৰ ৰেছপনচিবিলিটি ল'ব লাগিব। গতিকে যেতিয়া আপুনি ঘৰৰ পৰা ওলাই যায় নিজৰ কেৰিয়াৰ গঢ়িবলৈ, সেইটো সময়ত ইউ হেভ টু বি ভেৰি ফোকাছড এবাউট হোৱাট ইউ ৱান্ট ইন লাইফ, কাৰণ বেয়া বস্তুৰ পৃথিৱীত অভাৱ নাই আৰু বেয়া বস্তুৱে সোনকালে আকৰ্ষিত কৰিব পাৰে। বাট এনিৱে, আগলৈ কি হয় জানিবলৈ শুনি থাকক আজি লাভ ষ্টৰী মোৰ প্ৰথম ভালপোৱা 93.5 ৰেড এফ এম পৰ্যায়তে ৰহ। ৰশ্মি হাজাৰিকাৰ লাভ ষ্টৰী মোৰ প্ৰথম ভালপোৱা। আগলৈ তেওঁ লিখিছে, সি ঘূৰি অহাৰ পিছত মই তাক লগ পাবলৈ আৰম্ভ কৰিলো আৰু লাহে লাহে আমাৰ ৰিলেশ্যনশ্বিপৰ কথা ঘৰত গম পালে। মোৰ দেউতাই মোক বহুত খং কৰিলে, কলে যে সি একেবাৰে বেয়া ল'ৰা, তাৰ লগত কোনো ফিউচাৰ নাই। বাট মই সেইটো কথা মানি নললো। ঘৰত দাদা, কাজিনছ, মা দেউতা চবেই মোক বুজাবলৈ চেষ্টা কৰিলে আৰু মই মিছাকৈ ৰিলেশ্যনশ্বিপ নাই বুলি ক'লো। বাট মনে মনে আমি আমাৰ ৰিলেশ্যনশ্বিপ চলাই গৈ থাকিলো। চ' আগলৈ কি হয় জানিবলৈ শুনি থাকক আজি লাভ ষ্টৰী মোৰ প্ৰথম ভালপোৱা। পিছে আপুনিও যদি আপোনাৰ ষ্টৰী শ্বেয়াৰ কৰিব বিচাৰে, ভিজিট কৰিব www.facebook.com/rjpahireadfm আৰু মোক ইনবক্স কৰিব আপোনাৰ ষ্টৰিজ এণ্ড মেছেজেছ 93.5 ৰেড এফ এম পৰ্যায়তে ৰহ। ৰশ্মি হাজাৰিকাৰ লাভ ষ্টৰী মোৰ প্ৰথম ভালপোৱা। আগলৈ তেওঁ লিখিছে, ঘৰত চবেই জানিছিল যে মোৰ ব্ৰেকআপ হৈছে বুলি, বাট এদিন মোৰ কাজিন আৰু দাদাই আকৌ মোক দেখা পালে তাৰ সৈতে আৰু এইবাৰ ঘৰত মোক মাৰিলে। গম পোৱা নাই, ককাটোক চিনি পোৱা নাই, কি কি আজি এই ৰাস্তাত কাৰ লগত দেখিছিল তোক? বিকি লগত আছিলো মই। তোক আগতে এবাৰ কৈছিলো নে নাই? নুশুনো মই। দেউতাই পিটিছিলে নাই? নুশুনো মই। নুশুন ভাল পাওঁ, মই তাক ভালদৰে চিনি পাওঁ, সি কেনেকুৱা?
মদ ভাং খাই যেনি তেনি পৰি থাকে, তাই আকৌ বিচাৰি পালেগৈ হেঠোকে। আজিৰ পৰা ঘৰৰ পৰা বাহিৰ নহবি। ঘৰত চবেই কনভিন্স কৰিবলৈ চেষ্টা কৰিলে, বাট মোৰ ভালপোৱা নকমিলে। তেনেকৈ এবছৰ পাৰ হৈ গল। চবেই ভাবিলে মই তাক এৰিলো বুলি, বাট মই কোনোদিনেই তাক ভাল পাবলৈ বন্ধ কৰা নাছিলো। এদিন মায়ে মোক এটা গিফ্ট দিলে, মোবাইল। আৰু মোবাইলটো পাই মই খুব হেপী হলো। এইটো কাৰণে নহয় যে মোবাইল এটা পালো, এইটো কাৰণে যে মই তাৰ সৈতে কথা পাতিব পাৰিম। চ' ফাইনেলি আমি আকৌ ৰাতি কথা পাতিবলৈ ষ্টাৰ্ট কৰিলো। সিও থাকেই ভালপোৱাত, চব লাহে লাহে ঠিক হৈ যাব। আৰু সিনো মোক ইমান বেয়া পাব কেলৈ হ'ল মই বুজি নাপালো। মই ভাবিছিলো সিও ভাল পাব তাৰ লগৰ যেতিয়া। আপুনি আপোনাৰ বেয়া স্বভাৱ কেইটা এৰি দিয়কচোন, সেইবোৰ হৈ যাব বাৰু। সেইবোৰৰ কাৰণে আৰু বেছি বেয়া পায়। হ'ব, মই চেষ্টা কৰিম, তুমি এইবোৰ চিন্তা কৰিব নালাগে। আৰু বেছি সময় কথা নাপাতো, অলৰেডি দাদাই মোৰ এটা ফোন ভাঙি থৈছে। এতিয়া যদি এইটো গম পাই নহয় মোক মাৰি পিটি শেষ কৰিব। থোৱাই নে ৰবা, কাইলৈ লগ পাম দিয়ক, ৰাতি বেছি কথা নাপাতো, গম পাই যাব। লগটো পাম বাৰু তেওঁ বুলিও। এক চেকেণ্ড, দাদা আহিছে নেকি? দাদাই মাত লগাইছে। আরে ই বৰ বেছি পিছা কৰিব। থোৱা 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 থোৱা, দাদাই গম পালে সৰ্বনাশ হব। থোৱা, যেতিয়া মানুহ প্ৰেমত থাকে কি শুদ্ধ কি ভুল একো ধৰিব নোৱাৰে। ইউ জাষ্ট গ' উইথ দ্য ফ্লো। আৰু ভালপোৱা এনেকুৱা এটা ইমোশ্যন য'ত ভুল শুদ্ধ চাগে একো মেটাৰেই নকৰে, ৰাইট? আৰু ঠিক তেনেকুৱা এটা চিটুৱেশ্যনে হৈছে ৰেশ্মিৰ ক্ষেত্ৰত। বেলাগলৈ কি হয় জানিবলৈ শুনি থাকক আজি লাভ ষ্টৰী, মোৰ প্ৰথম ভালপোৱা। পিছে আপুনিও আপোনাৰ ষ্টৰী শ্বেয়াৰ কৰিবলৈ ভিজিট কৰিব facebook.com/ajpahireddfm আৰু মোক ইনবক্স কৰিব আপোনাৰ ষ্টৰিজ এণ্ড মেছেজেছ। লগতে আপুনি ইনষ্টাগ্ৰামতো মোক ফলো কৰিব পাৰে @ajpahireddfm। 93.5 ৰেড এফ এম পৰ্যায়ত ৰহো। Red FM, love story, RJ Pahir Khuide. Subah Hits 93.5 Red FM at Mosa Vana Khuide Pahir Khuniya Sa Apani Weekend Special Show, Red FM, Love Story. Ajami Khuniya Sa, Rashmi Hazarika Love Story, Mo Pratham Bhalpua. Fela Galo Tau Likhi Se, Adin Rati Phonot Kata Pati Thakute, Dadai Gompale. Aru Hi, Sim Khan Karhi Loigul. But Jodiyo Dadai Sim Khan Karhi Loigul, সি মোক এখন নতুন চিম দিছিলে আৰু সেইটোৰে মই আকৌ তাৰ লগত কথা পতা ষ্টাৰ্ট কৰিলো। বাট সেই কথাষাৰো দেউতাই গম পালে আৰু এইবাৰো দেউতাই মোক খুব পিটিলে। সেইদিনা ৰাতি সি মোক ফোন কৰিছে। আৰু কিমান সহ্য কৰিব লাগিব কৈ দিয়া, সদায় সদায় মা দেউতাৰ গালি, দাদাই মোৰ ওপৰত হাত উঠায়, ওচৰৰ মানুহ পৰ্যন্ত গম পাই গৈছে যে আমাৰ ঘৰত কিবা হৈছে। আৰু নোৱাৰিছো, ইমান মই মাৰ খাব নোৱাৰো। নাই ঘৰত এতিয়া কোনো নাই, কালিও দেউতাই মোক মাৰিলে, হাত ভৰি চাব নোৱাৰা অৱস্থা। দাদাই মাৰা ঘা ঠিকেই হোৱা নাছিল, তাৰ ওপৰত দেউতাই দিলে। নাই নাই নাই, মই অলৰেডি প্ৰমিছ কৰিছো নিজৰ মনত। কিমান প্ৰমিছ কৰিবা তুমি? নাই নাই, তুমি মোক এবাৰ শিকাবাৰ মানে বিশ্বাস কৰিছা, মই একো এইবোৰ বেয়া বস্তুত একো হাত নিদিওঁ, তুমি বেয়া পোৱা কাম একোৱে নকৰোঁ, এনেকুৱা এটা কাম কেতিয়াও নকৰোঁ যিটোৱে আমাৰ সম্পৰ্কটোৰ মাজত বাধা সৃষ্টি কৰে। তোমাৰ মই শপত খাই গৈছো মই একো নকৰোঁ, তুমি যেনেকে শপত খাবা কোৱা, তুমি এবাৰ কাৰণে মোক বিশ্বাস কৰিছা, তুমি যেনেকে কোৱা মই তেনেকে থাকিম। হয়তো মোক মাৰি পেলোৱা একেবাৰে, নহলে মনে মন থাকা মনে মন থাকিব কৈছো ন তোমাক, একো দুখ কৰিব নালাগে, কন্দা মেলা বন্ধ কৰা, আজিৰ পৰা তুমি ভালকে থাকা, মই একো তেনেকুৱা কাম নকৰো। শপত খোৱা? শপত খাইছো তোমাৰ শপত। তোমাৰ এবাৰ সন্মুখত লগ পালে ভাল লাগিব, মই গৈ আছো তোমাক লগ কৰিব। Self realization is the best realization. আৰু ফাইনেলি বিকিয়ে ৰিয়েলাইজ কৰিলে যে সি যি কৰি আছিল একেবাৰে ভুল কৰি আছিল। তাৰ বাবে ৰেশ্মিয়ে বহুত বস্তু সহ্য কৰিছিল, একমাত্ৰ ৰেশ্মিয়ে তাক ভাল পায় বাবে। সো বিকিয়ে ৰিয়েলাইজ টো কৰিলে, বাট নিজকে চেঞ্জ কৰিব পাৰিবনে? জানিবলৈ শুনি থাকক আজি লাভ ষ্টৰী, মোৰ প্ৰথম ভালপোৱা। 93.5 ৰেড এফ এম বজাত ৰহো। ৰেড এফ এম, লাভ ষ্টৰী, লাভ ষ্টৰী, আজি লিখিছে, তাৰ লগত ফোনত কথা পতাৰ দিনাই আছিলে মোৰ লাইফৰ লাষ্ট দিন, কিয়নো মোৰ ফোনটো ৰখাৰ পিছতে সি বাইক লৈ মোক চাবলৈ আহিছিল। কি কৰি আছো মই? এজনী ছোৱালীয়ে মোৰ কাৰণে ইমান ত্যাগ কৰিব পাৰে, ইমান কষ্ট সহ্য কৰিব পাৰে, আৰু মই নাই, আৰু মই তাইৰ লগত অন্যায় কৰিব নোৱাৰো, মই নিজকে চেঞ্জ কৰিম, শপত খাম আজি মই।
বাত্তাৰ বাইক এক্সিডেণ্ট হল। সি মোৰ পৰা বহুত দূৰলৈ গুচি গল, পাহিবা ইমান দূৰলৈ গলগে যে মই আৰু তাক বিচাৰি নাপালো। সেইদিনা মই বহুত কান্দিলো, মই মৰি যাব বিচাৰিছিলো, বাট সি মোক এদিন কৈছিল মই কান্দিলেও তুমি হাঁহিবা। চ' মই তাৰ কথাটোৰ অৰ্থ বিচাৰি পালো। এনেকৈয়ে 3 ইয়াৰ্ছ পাৰ হৈ গল পাহিবা, বাট মই তাক এতিয়াও ভিৰৰ মাজত বিচাৰো। কি জানিবা পায়ে যাওঁ, কি জানিবা হাঁহি থকা মুখখন আকৌ দেখা পাওঁ। আই ৰিয়েলি মিছ ইউ মাই লাভ। ৱেল ৰশ্মি, আই ডোণ্ট ন' ৱাট টু ছে, বাট আই এম ৰিয়েলি চৰি টু ন' দিছ, বাট ইউ আৰ ভেৰি ষ্ট্ৰং আই ন', আৰু সেইকাৰণে আজি তুমি তোমাৰ লাভ ষ্টৰী মোৰ সৈতে শ্বেয়াৰ কৰিব পাৰিছা। আৰু যিমান ষ্ট্ৰংলি তুমি এই লাভ ষ্টৰীটো আমাৰ সৈতে শ্বেয়াৰ কৰিছা, সিমান ষ্ট্ৰং হৈয়ে তুমি লাইফত আগুৱাই যাব পাৰিবা, মোৰ বিশ্বাস আছে। এণ্ড উই আৰ অলৱেজ উইথ ইউ, ডোণ্ট লুজ হোপ, ডোণ্ট লুজ হাৰ্ট, লাইফ অলৱেজ গিভছ ইউ আ ছেকেণ্ড চান্স, আৰু তোমাৰ ছেকেণ্ড চান্স ডেফিনেটলি আহিব। বি ষ্ট্ৰং, বি হেপী এণ্ড কিপ স্মাইলিং অলৱেজ, এণ্ড থেংক ইউ চ' মাছ ৰশ্মি ফৰ শ্বেয়াৰিং ইয়াৰ লাভ ষ্টৰী। বেলে আছিলে আজিৰ লাভ ষ্টৰী, মোৰ প্ৰথম ভালপোৱা। আপুনিও যদি আপোনাৰ ষ্টৰী শ্বেয়াৰ কৰিব বিচাৰে, ভিজিট কৰিব www.facebook.com/rjpahibradfm আৰু মোক ইনবক্স কৰিব আপোনাৰ ষ্টৰিজ এণ্ড মেছেজেছ। লগতে আপুনি ইনষ্টাগ্ৰামত মোক ফলো কৰিব পাৰে এজ আৰজে পাহি। বেল অলপ পিছতে আপোনাৰ মেছেজসমূহ পঢ়িম। চ' ষ্টে টিউন্ড এণ্ড 93.5 RJPahi।